নাই আমাৰ যদি নহয় আপুনি দেখাই নাই অ কিহৰ বিজেপি নাই ইয়াৰ পৰা দি দিছে দেখাই নাই মই পাইছোঁ বিজেপিৰ বুলি আপুনি কি আম আদমী পাৰ্টি বিজেপি নাই আমাৰ যদি নহয় আপুনি কি দেখাই নাই অ কিহৰ বিজেপি নাই ইয়াৰ পৰা দি দিছে দেখাই নাই মই পাইছোঁ বিজেপিৰ বুলি আপুনি কি আম আদমী পাৰ্টি বিজেপি আম আদমী পাৰ্টি নাই আমাৰ যদি নহয় আপুনি কি দেখাই নাই অ কিহৰ বিজেপি নাই ইয়াৰ পৰা দি দিছে দেখাই নাই মই পাইছোঁ বিজেপিৰ বুলি আপুনি কি আম আদমী পাৰ্টি বিজেপি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ